করবিল ইকো কেম ধাবা ইকো কেম রেস্টুরেন্টৰ দৃশ্য ইয়াত শ্বুটিং প্রায় চলি থাকে আর কোনোবাই শ্বুটিং করব আহিব বিচাৰিলে আহিব পাৰে। আজি এখন শ্বুটিং চলি আছে, গতিকে শ্বুটিংৰ কিছু দৃশ্য মই আপোনালোকক দেখুৱাম। বিহুৰ শ্বুটিং হ'ব, এইবিলাক নাচনীবোৰ সাজু হৈ আছে, বৰ্তমান মাইক টেষ্ট কৰি আছে। আমাৰ লটকাই মাইক টেষ্ট কৰি আছে। এয়া আমাৰ দীপৰবিল ইকো কেম্পৰ স্বত্বাধিকাৰী মিষ্টাৰ বলেশ্বৰ অংপি। এই বৰ্তমান এই ৰিজৰ্টখন তেখেতৰে, আৰু কোনোবাই আহিলে ইয়াত শ্বুটিং কৰোঁ বুলি ভাবিলে তেখেতে আনন্দ মনে দি দিয়ে, কোনো মানে দ্বিধা নাই। তেখেতে এই ক্ষেত্ৰত সাংস্কৃতিক মনৰ মানুহটো, গতিকে তেখেতে এইবিলাকত ওতপ্ৰোতভাৱে জড়িত হৈ থাকে আৰু এইবিলাক তেখেতে বহুত সমৰ্থন কৰে। শ্বুটিং প্ৰায় সাজু হ'ব আৰু। এই আমাৰ কিৰণ, এই আমাৰ শ্বুটিঙৰ মুখ্য আহ্বায়ক বুলি ক'লে ভুল নহয়, আমাৰ এয়া মেইনটো নতুন আজি মোবাইল কিবা কি দেখা পাইছে জিলকে জিলকে কৰি। হেল্ল' তেজ, এইখনে বেনার মানে যেহেতু কোভিডৰ কাৰণে শ্বুটিংবোৰ বাহিৰত কৰিব যাব পৰা হোৱা নাই, সেয়েহে উত্তৰ মধ্য ক্ষেত্ৰ সাংস্কৃতিক কেন্দ্ৰ প্ৰয়াগৰাজে এটা সুবিধা দিছে যে যিসকল মানে বিভিন্ন ঠাইৰ কলা সংস্কৃতিবোৰ আছে সেইবোৰ তেখেতসকলে ইয়াত শ্বুটিং কৰি অনলাইন মেইল কৰি পঠালে তেখেতসকলৰ এই শ্ব'টো মানে ইয়াত উপস্থাপন কৰা হ'ব আৰু সেই হিচাপে তেখেতসকলক কিবা এটা মাননি দিয়া হ'ব। নাচনী বৰ্তমান প্ৰায় সাজু হৈছে, বিহু আখৰা প্ৰায় সাজু আৰু।